Hello friends, মই গুটমৰ আপোনালোকক চাইছে গুটমল টাইপ ইউটিউব চেনেল মানে ভিডিওটো এনেকৈ এই কাৰণে বনালো কাৰণ মই ফেচ ৰিভিলৰ ভিডিওবিলাক অলৰেডি মানে ডিলিট হৈ গল ষ্টৰেজৰ বাবত মানে মোবাইলটো ষ্টৰেজ ফুল হৈ গৈছে মানে এনেকৈ যিবিলাক ক্লিপ আছিল সেইবিলাক দেখাবলৈ ট্ৰাই কৰিম বহুতে মানে কৈ আছে ভিডিঅ' কিয় দিয়া নাই সেই কিয় দিয়া নাই তো এইটো প্ৰব্লেম আছিলে গতিকে যিখিনি ভিডিঅ' ৰিকভাৰ হ'লে সেইখিনি মই ক্লিপ ধুনীয়াকৈ ব্লগ আকারে দেখাবলে চেষ্টা কৰিম তো ভিডিওটো প্ৰথমৰ পৰা একেলগে স্কিপ নকৰাকৈ চাই থাকিব তো ভিডিওটো মানে আজি বিহুৰ ওপৰত হ'বলৈ গৈছে আৰু ষ্টেজখন চাবাৰে মানে অৱস্থা বেয়া হৈ আছে কাৰণ যোৱাৰ তীব্ৰ খুণ্টা পাম আৰু আজি হৈছে আঠ বহাগ আৰু ইয়াতে খেল ধেমালি অনুষ্ঠান চলি আছে মানে আমাৰ সাত আঠ ন বহাগৰ বিহু আছিল কিন্তু কথাটো হ'ল সাত তাৰিখ মানে যোৱা ৰাতি মানে এনেকুৱা বৰষুণ কি ক'ম আৰু তো মানে অৱস্থা বেয়া সেইবাবে যোৱাকালি খেল ধেমালি দিব পৰা নাছিলোঁ সেইবাবে আজি দি দিয়া হ'ল সেইফালে ছোৱালীৰ দৌৰ প্ৰতিযোগিতা দিয়া হৈছে চাওক কেনেদৰে দাউৰিছে সকলোৱে আৰু এতিয়া মানে কি ক'ম আৰু আজি আঠ তাৰিখৰ কিছুমান কাৰ্যসূচী আপোনালোকক দেখাম তাৰপিছত অহাকালি যিখিনি কাৰ্যসূচী আছে ন তাৰিখ সাংস্কৃতিক অনুষ্ঠান গোটেইখিনি দেখাম ভিডিঅ'টোত সেইকালৈকে গতিকে চাই থাকোঁ আপোনালোকে ভিডিঅ'টো আনুমানিকভাৱে 300 মিটাৰমান দৌৰ প্ৰতিযোগিতা দিয়া হৈছিলে ছোৱালীৰ তো মানে এইজনীয়ে ফাৰ্ষ্ট আহিলে আৰু বাকী পৰ্যায়বিলাক চাই থাকোঁ আপোনালোকে কেনেকুৱা কি গোটেইখিনি মানে কি আপোনালোকক দেখাই আছোঁ আৰু ডাঙৰ ল'ৰাৰ লং জাম্প প্ৰতিযোগিতা চলি আছে আৰু এইফালে চাওক ৱাও পুৰা মানে গাইছ 19 ফুট মাৰিছে এইজনে আৰু গাইছ কোৱালিটি অলপমান বেয়া পাবৰে তাৰ বাবে ক্ষমা কৰিব কাৰণ মানে মোৰ মোবাইলটোতে ভিডিঅ' বনোৱা নাই মোৰ মোবাইলত চাৰ্জ নাই লাইন নহ'ৰ বাবে সেইবাবে মানে এনেকৈ বেলেগৰ মোবাইলতে ক্লিপ লৈ আছোঁ আৰু দিনৰ মানে যিখিনি খেল ধেমালি হৈছে সকলোবিলাক দেখুওৱা সম্ভৱ নহয় কাৰণ বহুত বেছি দীঘলীয়া হৈ যাব ভিডিঅ'টো আপোনালোকে সকলোবিলাক কাৰ্যসূচী দেখাম বুলি কৈছোঁ যিহেতু তো এয়া সন্ধিয়াৰ মানে কাৰ্যসূচী আছিলে তো গাঁৱৰ বিহু বুলি অলপমান টেনচকে কৰি দিলোঁ আৰু কি কৰিম নাজানো ইমান তথাপিও মানে চেষ্টা কৰিছোঁ নাচিবলৈ বাকী আপোনালোকক গানটো মই এতিয়া এই দিব নোৱাৰিম কাৰণটো হ'ল কপিৰাইট লাগি যাব তো গানটো আপোনালোকক কৈ দিছোঁ আহয়া গানটোত নাচিছিলোঁ আমি তো কেনেকুৱা হৈছে আপোনালোকে জনাব বিহুতে বিহু নৃত্য কৰি গিৰিশ ভোগত নাম অন্তৰ্ভুক্ত কৰিবলৈ পাইছে কিন্তু আমি কৃষিজীৱী মানুহ অসমীয়া জাতি বিহু কৃষি প্ৰধান আমাৰ উৎসৱ কিন্তু আমি কৃষিৰ ওপৰত আমি কৃষিৰ ওপৰত তেনেকুৱা প্ৰভাৱ বৰ্তমান বিশ্বাস কৰিব পৰা নাই গতিকে এই গীতৰ জৰিয়তে এই নৃত্যৰ জৰিয়তে আমি পঞ্জাৱ দেশৰ দৰে পঞ্জাৱৰ দৰে যাতে আমি কৃষি বিপ্লৱতো আমি আগবাঢ়িব পাৰোঁ তাৰ কাৰণে আহ্বান জনাইছে সেয়ে আমি কীতাৰ্থক আমি এই সেইকাৰণে ধন্যবাদ জনাইছোঁ আৰু লগতে চমু কয় তেওঁৰ এই গীতটোৰ যি কোৰিঅগ্ৰাফী আৰু এই গীতটোৰ যিটো মেছেজ এইটো জনাবৰ কাৰণে অনুৰোধ জনাইছোঁ পোনপ্ৰথমে মই সমূহ আমগুৰিবাসী ৰাইজক ৰঙালী বিহুৰ অনুৰোধ জনাইছোঁ আচলতে আমি তিনি ভাই এবাৰ কোনো ল'ৰা মানে মই এইবাৰ নানান ছবি ভাবিছিলোঁ যিহেতু ব্যস্ততাত আছোঁ তো মায়ে ক'লে আৰু কাউৰী বিহু বুলি এটা ডেন্স কৰিব লাগে চ' আমি আমাৰ বিলুপ্ত হৈ যায় আছে যিটো সংস্কৃতি আমাৰ বিলুপ্ত হৈ গৈ আছে গতিকে আমি সকলোৱে আৰু আগবঢ়াই নিব লাগিব যিটো বিলুপ্তৰ পথত আছে সেইটো আকৌ আমি ঘূৰাই আনিব লাগিব গতিকে তাৰে এটাই সৰু প্ৰচেষ্টা আচলতে মই ডান্সাৰ নহয় প্ৰফেচনেল মই এজন প্ৰাইভেট স্কুলত মানে শিক্ষকতা কৰি আছোঁ তথাপি মানে মাজে মাজে সময় পালে ডান্সটো কৰি ৰৈছোঁ সেইটো ভাল পাওঁ মানে গাইছ 7 তাৰিখৰ মানে অনুষ্ঠান একো ৰাখিব নোৱাৰিলোঁ সেইবাবে মানে 8 তাৰিখৰে এইবিলাক অনুষ্ঠানকে উপভোগ কৰিবলৈ পাইছে তো মানে ডেন্স প্ৰতিযোগিতা চলি আছে তো গানবিলাক দেখাব নোৱাৰোঁ কাৰণ মানে বহুত বেছি কপিৰাইট লাগি যাব আৰু ইফালে অডিয়েঞ্চ চাওক কিমান তামাম অডিয়েঞ্চ আহিছে বাকী এতিয়া আৰু চাই থাকক পিছৰ পৰ্যায়বিলাক সকলোৱে নাচিছে সকলোৰে ভিডিঅ'বিলাক দেখুওৱা সম্ভৱ নহয় যিখিনি বাৰু দেখাবলৈ ট্ৰাই কৰিছোঁ আৰু আপোনালোকে গমেই পাইছে এতিয়া আৰু এইটো ডেন্সে আপোনালোকে চাবলৈ পাইছে স্ক্ৰীণত তো এইটো মানে কি ক'ম আৰু একদম নেক্সট লেভেল ডান্স হৈছে আৰু ফাৰ্ষ্ট প্ৰাইজ ইহঁতে পালে কাৰণ বহুত বেছি ভাল হৈছে ডান্সটো তো আপোনালোকে মানে মিউজিকটো দিলে আপোনালোকে ধৰিব পাৰিলে হয় কিন্তু উপায় নাই কি কৰোঁ কপিৰাইটৰ বাবে মই এইবিলাক দিব নোৱাৰিম তো মানে সেয়াই আৰু তো প্ৰতিযোগিতামূলক মানে নৃত্য অনুষ্ঠান বহুত বেছি প্ৰতিযোগী হৈছিলে তো সকলোবিলাককে দেখুওৱা সম্ভৱ নহয় গতিকে এইখিনিয়ে দেখালোঁ আৰু আজিৰ মানে কাৰ্যসূচী এইখিনি আছিল আৰু নেক্সট কাৰ্যসূচীবিলাক চাই লওক অহাকালিৰ আজি কথা শুনো লাগে কথা শুনো নে
আৰু ইয়া সব হৈছে আপোনালোকে ভেকচনৰ কিছমান মুহূৰ্ত মানে আজি হল 9 তাৰিখ আৰু 9 তাৰিখৰ দৃশ্য বিলা আপোনালোকে সাবল পাৰিছে ভেকচনৰ আৰু ৰাতিপুৱা দৃশ্যটো আপোনালোক দেখাবলৈ নোৱাৰিলো কাৰণ বতৰটো একদম বেয়া আছিল আৰু ইফালে ভেকচন প্ৰতিযোগী আমাৰ ইয়াত মানে তামাম হয় আপোনালোকে গমে পাইছে আৰু ভেকচন বুলি ক'লে মোৰ বহুত বেছি ফেভৰেট ভেকচন আৰু ইয়াতে মানে ভেকচন সম্পাদকত মোৰে নাম দিছিলে সেইবাবে মানে ইয়াতে ভিডিও এনেকৈ বনাই থাকিব নোৱাৰিলোঁ আৰু এইটো কমিটিৰ ফালৰ পৰা সকলো দায়িত্ব ভেকচনৰ মোৰ ওপৰত দি দিছিলে এইটো আপোনালোকে ল'ৰা ছোৱালীক নিশিকাব বুজিছে কাৰণ এখেতো এটা মুচি হওক কিবা হওক কৰ্ম কৰি খাইছে গতিকে এইটো কৰা মানে তেখেতৰ কৰ্ম অপকৰ্ণ কৰা হৈছে এনেযোৰ খুলি দিয়ক তেখেতে পালিচ কৰি দিব এইটো হ'ল একদম নিয়ম আমাৰ বহুতৰে নিয়ম আছে কি গাড়ীৰ পৰা নামি আহিব আহি ধুনীয়াকৈ ভৰিখন দিব আৰু তেখেতে ভৰিত পূৰা পালিচ কৰি দিব যথাযোগ খুলি নিদিয়ে খুলি নিদিয়া একদম চিনেমা দেখা পাম গতিকে সেইটো অভ্যাস নিজৰ ল'ৰা ছোৱালীক নিশিকাব ধুনীয়াকৈ যথাযোৰ সন্মানে তেখেতক দিয়ক তেখেতে যথাযোৰ পালিচ কৰি বা যি হয় কৰি দিব ধুনীয়াকৈ লৈ আহিব এইটো হ'ল মুচিদৰ সন্মান দিয়াটো বুজায় যি নহওক পালিচ কি ব্যৱহাৰ কৰিছে দুই নম্বৰীটো পালিচ আপোনাৰ এক নম্বৰ নাই জানোৱে এইটো চেৰি এক নম্বৰ হয় নহয় এইটো এক নম্বৰ হয় কিমান দাম সেইটো দাম পঞ্চাছ ৰুপিয়া আহে আৰু এইটো জতা পালিচ কৰিলে কেইটকা লয় ছটা ৰুপিয়া বিশ ৰুপিয়া পঞ্চাছ ৰুপিয়া পাঁচ টকা দিম কৰি দিবি আৰু এতিয়া আহি কি হিন্দী কৈ আছে অসমীয়া ক'ব নোৱাৰে কথা শুনি এইটো ফুটাটো টাইট মহিতি করে না মহিতি করে না মহিতি করে আমি দোকানে মহিতি করি আমি সব জায়গায় মহি আনতে পারো না আচ্ছা তো মানে গাইজ ভেকচনৰ ক্লিপ এইকাৰণে বেছিকৈ দেখাইছোঁ কাৰণ মানে বৰ্তমান সময়ত এই ভেকচন মানে অভিনয় জগতৰ মানে এই যিটো প্ৰতিযোগিতামূলক ভেকচন প্ৰতিযোগিতা হয় তো এইটো মানে অংশগ্ৰহণকাৰীৰ সংখ্যা খুব কম দেখা যায় তো সেইবাবে আমাৰ ইয়াত বাৰু বহুত বেছি প্ৰতিযোগী হয় বাকী বেলেগ ঠাইত মানে এনেকুৱা প্ৰতিযোগী দেখা পোৱা নাপাওঁ কাৰণটো হ'ল কি কণ্টেণ্ট বিচাৰি নাপাওঁ কি দিম কেনেকুৱা কি কৰিম তো সেইবাবে মানে মই দেখাবলৈ ট্ৰাই কৰিছোঁ আপোনালোকে বুজি পাবই ভিডিঅ'টো চালে তো সেইবাবে আৰু বহুত বেছি কমেডি চিন আছে তো আপোনালোকে শেষলৈকে চাওক ভিডিঅ'টো নামটো কিবা গম পাব নাম নামটো ৰবীন কলিতা
এনেদৰে হাই ভুটিৰ মাজৰে বিহুৰ অনুষ্ঠান বিলাক চলি আছে আৰু ইফালে ৰিনিকি ৰিনিকি বিহু গীতটো লগাই দিছে সকলোৱে নাচি আছে তো হেই আৰু মজা লাগিছে আৰু পৰিৱেশটো বহুত বেছি ভাল লাগিছে গাইস সব প্ৰাইজ বিলাক সজাই থোৱা আছে ইয়াত ধুনীয়া হৈ আৰু হন্দিয়া এইবিলাক জীৱল জীৱিলাকে পাইছে প্ৰতিযোগিতাত এইবিলাক দি দিয়া হ'ব আপোনালোকে গমে পাব দেখা হ'ব তো এনেদৰে হাই বুটিৰ মাজেৰে বিহু অনুষ্ঠানৰ তিনিটা দিন পাৰ হৈ গ'ল আৰু আজি ন তাৰিখৰ সাংস্কৃতিক সন্ধিয়াৰ বিশেষ আকৰ্ষণ আছিল সুস্মিতা তীক্ষা বা আৰু ৰূপম কাশ্যপ দা তো মানে এতিয়া সিহঁতৰ সাংস্কৃতিক অনুষ্ঠান আৰম্ভ কৰিবলৈ লৈছে তো ভিডিঅ'টো চাই দিওঁ আপোনালোকে শেষত সুস্মিতা বাক এবাৰ লগ কৰিবলৈ ট্ৰাই কৰিম তো ভিডিঅ'টো যিহেতু আমি কমিটিত আছোঁ তো লগ কৰি নাপাম কিন্তু ভিডিঅ' বনোৱাব মানে এনেকুৱা ভাল নালাগে বাকী ট্ৰাই কৰিম আৰু যদি পাৰোঁ
finally mane bar program ho korlo bahut beshi bhal lagil aru amar anguri rahi gelo bole beshi bhal lagil raijor mon pasabe bahut beshi bhal lagil aha kori sarko punor ei jagat amar mohon aru mane iman hojok korise raije mane ki kom aru bahut beshi bhal lagise aru notun ganor joga planning ase notun gan kori asu moi otike gai apnar majore itimoddhe reels upload hoye gose gitti mor sokule sato apnalke Instagram or more account of Sabu Paribo, Susmita Trisha. But again, Sabu Hokule Morongo Billy Kamakori, to Halapal Exeter Morongo, Hilary Hiku Morongo Billy Kamakori. To Halapal and to Bohut Bissi, he to Chileva, to Tedia for a Bohut Bissi famous with his own guys. Rise or Moro, for the end of the day, I'm not Lock by Buddhist people, like a lot of people. I'm not sure. Thank you.